আমি অল আছাম ইছলামিক ৰিচাৰ্চ চেণ্টাৰ আৰু অল আছাম আইলেশ্যনত মাদ্ৰাছা এডুকেশ্যন বৰ্ডৰ আমি দুটাও সংগঠনৰ কিছুসংখ্যক আলেম আমি একত্ৰিত হৈ আজি খাৰ্বিটি অচিনতলা জামে মছজিদত বহি আমি আপোনালোকে জানে যে ৰমজান মাহ চলি আছে আমাৰ ইছলামিক এটা জৰিয়তৰ এটা বিধান যে আমি যিখিনি মানুহ আমি ৰোজা ৰাখোঁ আমাৰ ফিটৰা এটা দিব লাগে সেই ফিট্ৰালৈ আজি আমাৰ ডিছকাশ্যন এটা আছিলে আমি দুটাও সংগঠনে মিলি আলোচনা কৰি আমি আজি সিদ্ধান্ত কৰিলোঁ যে ফেতোৰ পৰিমাণটো ফেতৰাৰ পৰিমাণটো এইট্টি ফাইভ টকা কৰা হ'ল পঁচাশী টকা ফেটৰাৰ পৰিমাণটো কৰা হ'ল অসমবাসী ৰাইজক বিনম্ৰভাৱে আমি দুটা সংগঠনৰ তৰফৰ পৰা অনুৰোধ জনালোঁ যে আপোনালোকে পঁচাশী টকা ফেতৰাটো ইনচাল্লা আপোনালোকে আদায় কৰিব সেইকাৰণে আজি আপোনালোকক মাথা হৈছিল সেইকাৰণে আজি আমি গোটেই ওলামাসকল মুফটিসকল এটা আছে সকলো মুফটিসকল আলোচনা কৰি ওলামাসকল একত্ৰিত হৈ এইটো সিদ্ধান্তত আমি উপনীত হৈছোঁ যে ফেটৰাৰ পৰিমাণটো পোচা পঁচাশী টকা কৰা হ'ল নাই তাৰমানে আমি বজাৰটো চালোঁ আৰু চৰিয়তাৰ এটা বিধান আছে যে যিটো ষ্টেটত যিটো জেগাত আপুনি ট্ৰাই কৰিব তাতে আপুনি মেইন যিটো আপোনাৰ টাউন থাকিব চহৰ থাকিব তাতে আপোনালোকে যাচাই কৰিব যে মূল্যটো কিমান আমি আটাৰ মূল্যটো ধৰিছোঁ এতিয়া নিম্নমানৰ আটাৰ মূল্যটো হ'ল পঁয়ত্ৰিছ টকা নিম্নমানৰ উচ্চমানৰ আটাৰ পৰিমাণটো হ'ল পঞ্চাছ টকা মিডুল মিডুল মেণ্টৰ যিটো আটাৰ পৰিমাণটো হ'ল বিয়াল্লিছ টকা তেনেহ'লে মাজতটোহে দিব কৈছে চৰিয়তত ত' মাজতটো যদি বিয়াল্লিছ হয় বিয়াল্লিছে বিয়াল্লিছে চৌৰাশী টকাৰ আৰু সাতচল্লিছ গ্ৰাম থাকিল এক টকা সেইকাৰণে পঁচাশী টকা হ'ল আৰু ফিটৰাৰ যিটো মিকদাৰ এইটো আচলতে আগতে এটা প্ৰচলন আছিলে ষোল্লশ তেত্ৰিছ গ্ৰাম আচলতে এইটো ভুল বুলিয়ে ক'ব লাগিব হাদিছ কৰণত কোনো জেগাতে ষোল্লশ তেত্ৰিছ গ্ৰামটো আমি পোৱা নাই আচলতে আমি পাইছোঁ চাহ হিচাপত পাইছোঁ আৰু তাৰ আধা চাহ দিব গৈছে আধা চাহ যদি আপুনি হিচাপ কৰে ফেতৰাৰ পৰিমাণটো আপোনাৰ দুই কেজি সাতচল্লিছ গ্ৰাম এইটোৱে শুদ্ধ এইটোৱে শুদ্ধ কিতাপত সেইটোৱে আছে আচলতে এতিয়া আমি গম পাইছোঁ নব্বৈ টকা আৰু পঁচাশী টকা আৰু সত্তৰ টকা ছিক্সটি ফাইভ ইমান হৈছে এতিয়া এই ভিডিঅ'টো আপোনাৰ এই লাইভটো পোৱাৰ পিছত মানুহে এইটো কিবা কনফিউজ হ'ব নেকি যে নহয় মানে শুনক এটা কথা সংগঠন যিহেতু বহু আছে বহু সংগঠনে বহু কথাই ক'ব মই বাকী কাৰো কথা ক'বলৈ যোৱা নাই মই আপোনালোকক এটা কথা স্পষ্ট আকাৰে বুজাই দিছোঁ মাজৰ যিটো আটাৰ মূল্য সেইটোহে দিব লাগিব এতিয়া নিম্নমানৰ আটা আপুনি যদি কিনিবলৈ যায় আপুনি বজাৰত যাচাই কৰিব পঁয়ত্ৰিছ টকা বা ছত্ৰিছ টকা পোৱা যায় হায়েষ্ট আটাৰ দামটো হ'ল পঞ্চাছ টকা মাজৰ যিটো আটাৰ ৰেট সেইটো হ'ল বিয়াল্লিছ টকা ফৰ্টি টু গতিকে মাজতটোহে দিব দিছে ফৰ্টি টু যদি হয় এক কিলোৰ দাম ফৰ্টি টু দুই কেজিৰ দাম আপোনাৰ চৌৰাশী টকা এইট্টি ফ'ৰ এতিয়া দিব লাগিব আপুনি দুই কেজি সাতচল্লিছ গ্ৰাম এতিয়া দুই কেজি সাতচল্লিছ গ্ৰাম যদি হয় তেনেহ'লে দুই কেজি সাতচল্লিছ গ্ৰাম হ'লে পঁচাশী টকা হয় এইটি ফাইভ সহজ কথা কিছুমান ইয়াৰ ওপৰত যদি কম দিব নোৱাৰে যদি ইয়াৰ ওপৰতো কোনোবা দিব খোজে তেওঁলোকে দিব পাৰিব সেইটো আৰু ভালহে কিন্তু যিটো নিৰ্ধাৰিত কৰা হ'ল সেইটো হ'ল পঁচাশী টকা পঁচা পঁচাশী টকাটো নিৰ্ধাৰণ কৰা হ'ল ইয়াৰ উপৰিও যদি কোনোবাই দিয়াই দিব পাৰে কোনো ধৰণৰ অসুবিধা নাই সেইখিনি সেইখিনিৰ কাৰণে আপোনালোকক মাতা হৈছিল ধন্যবাদ